এভরিওয়ান আসসালামু আলাইকুম আর লগতে নমস্কার আপোনাক মই নতুন এটা দিনলে স্বাগতম জানালো আর এইটো ব্লগ মই নবনাম বলি ভাবিছিল পটককে মানে বনাবলগিয়া হৈ গল মানে মই নাখন জন্তু কালি জন্তু এডিট কৰিলু ব্লগ এটো মই এডিয়া নিদো এটো কাইলে বা পৰহিলে দিম দেখিছেন ঠাণ্ডা দিন আহি গল স্কিন প্ৰবলেম আহি গল এবিলাক তো মই দেৱালী কাকাই বোম চোম নানে বুলি ভাবিছিলোঁ কাৰণ বিয়া আহি আছে যিহেতু মই আগৰ মানে ইয়াৰ পিছৰ ব্লগত মই কৈছোঁৱে চাব আপোনালোকে পিছত পাব সেইটো বাৰু তো দেৱালী দুদিন কি কয় দুদিনক মই নাজানো কোনোবাই যদি জানে কমেণ্টত মোক জনাব তেতিয়া মই বস্তুটো জানিম হয়তো তো বোম আনিলে বোমবিলাক ফুটোৱা হ'ল দুদিন অকণমান ল'ৰাই দুপো পালে দুপালে মানে কি গৰম হেৰি ধৰি দিছিলে সেইবিলাক আছে ভিডিঅ'টোত চাব আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক আৰু এটা কথা কওঁ মই পূৰা একদম উৰ্ণি চুৰ্ণি লৈ ভিডিঅ' চিডিঅ' বনাই থাকোঁতো তো কিছুমানে চাগে ভাবিব তাই একদম বেলেগ নহয় আমাৰ মুছলমান মানুহ কোনোবা এচামে আৰু চবেই বুলি কোৱা নাই যোনে আৰু মানে একদম লোকক জাজ কৰি থাকে তেওঁলোকে ভাবিব যে তাই একদম পূৰা ঘুণ্টা চুণ্টা টানি থাকে ঘুণ্টা বুলিয়ে ক'ব তেতিয়া সেইষাৰ কথা কওঁতে একদম পূৰা বোম ফুটাইছে পূজা চাবলৈ গৈছে এইবিলাক একো নাই তেনেকুৱা ধৰণৰ মোৰ মাইণ্ডত মোৰ মতে পূজা আহিছে পূজা মেলা চাব গৈছোঁ মই দেৱী পূজা কৰা নাই দেৱালী আহিছে বোম ফুটাইছোঁ মই কালী পূজা কৰা নাই তো সেইকাৰণে মোৰ কাৰণে এইবিলাক লাইট কেচ সমাজখনত আছোঁ যেতিয়া বিহুত বিহু পাতিছোঁ পিঠা খাইছোঁ বাছ আমি সমাজখনত আছোঁ যেতিয়া চব মিলাই চলিব লাগিব তো সেইটোৱে কথা কোনোবাই যদি কিবা ভাবেও মোৰ একদমেই মই 1% কেয়াৰ নকৰোঁ মই কাৰো কথা কেয়াৰ নকৰোঁ মই নিজৰ মতে চলোঁ তো কথাটো সেইটোৱে কোনোবাই কিবা ভাবিলে ভাবিব পাৰে যে তাই একদম পূৰা বোম চোম ফুটাই একদম দেৱালীও পাতিছে পূজাও পাতিছে এইফালে আকৌ তাই ৰোজাও পূজা ৰোজা চব কৰিব লাগিব লাইফটো এবাৰেই আছে যেতিয়া মানুহে একদম চব এনজয় কৰিব লাগে মোৰ মতে আৰু কাৰণ মই দেৱী পূজা কৰা নাই ইয়েছ সেইটো মনা আছে আমাৰ পূজা কৰাটো কিন্তু হ'লেও আমি মানুহ আকৌ আমি মানে হেৰি নকৰোঁ যে মানে ভগৱান নহয় কিবা এইবিলাক এইবিলাক আমাৰ মাইণ্ডত একো নাই আমাৰ মতে চব সমান আমাৰ আল্লাহ যেনেকুৱা তো অসমীয়াসকলৰ কাৰণে তেনেকুৱা ভগৱানো তেনেকুৱা তো আমি সেইবিলাক একো নাভাবোঁ আমি ৰোজাত যেনেকৈ চেলিব্ৰেট কৰোঁ ঈদত যেনেকৈ চেলিব্ৰেট কৰোঁ পূজা বিহু এইবিলাক দেৱালী ছোৱালী চব পাতোঁ আমি এইবিলাক কোনোবাই ভাবিলে ভাবিব পাৰে তো সেইটোৱে কৈ দিলোঁ আৰু কোৱাৰ কাৰণে বেয়া নাপাব চবকে কোৱা নাই যোনে এইবিলাক লোকক জাজ কৰি থাকে মই তেওঁলোকক কৈছোঁ বহুত মানুহ আছে এইবিলাক ভাবি থাকে মানে বিশেষকৈ ভাবে কি মই উৰ্ণিখন নেপেলাওঁ যে সেইকাৰণে মোৰ বেয়া পোৱা মানুহ ধেৰ আছে মানে তো মই সেইসকলক কৈছোঁ যোনে মোক বেয়া পায় আৰু পালেও মই কেয়াৰ নকৰোঁ কৈছোঁৱেই তো এয়া ভিডিঅ'টো একেলগে চাই থাকক আৰু কি কি কৰিলোঁ কি নকৰিলোঁ মুখখন একদম অৱস্থা বেয়া হৈ আছে তো ভিডিঅ'টো একেলগে চাই থাকক তো আমাৰ বিয়া লাগি গ'ল আজি হোম থিয়েটাৰত আনিলে মস্ত দেখিছে আপোনালোকে তো একদম তলত পূৰা গান চলি আছে আৰু ওপৰত এতিয়া হ'ব দেৱালী তাৰপিছত দেৱালী আৰু বিয়াৰ কাৰণে একেলগে আনিছে বোম তো চাই থাকক ভিডিঅ'টো মই ভিডিঅ'টো চাগে এইখিনিতে শেষ কৰি দিম আৰু বোম চোমবোৰ হোৱাৰ পিছত কাৰণ আজি ভিডিঅ'টো বহুত দীঘলৈ গ'ল আৰু দিনতটো যিবিলাক আছিলে দেখিলেই তো এই ভিডিঅ'টো চাই থাকক আমি মানে অকণমান দেৱালী ছোৱালী অকণমান চেলিব্ৰেট কৰি লওঁ মানে আমাৰ তেনেকুৱা প্লেনিং নাছিলে এইবাৰ কাৰণ কি বিয়া আছে যিহেতু আৰু মেটা যে মানে পোৱালিবিলাকে ফুটাই থকা দেখিছে যে তো সেইকাৰণে সি বোম আনিব দিছে তো কাকাই একদম বিয়াৰ কাৰণে লৈ গুচি আহিছে দুটা কামৰ কাৰণে এতিয়া তো চাই থাকক বোম ফুটোৱা চাবলৈ পাৰ্টি আহি গ'ল এইজনী আমাৰ কচিছ হাই ইছাল্লা চনু গ'ল আমাৰ চব ঋতু আৰু এইফালে আমাৰ শ্বৰ্ট আৰম্ভ বাবু গ'ল ইয়াতো বাবু এইটো জ্বলা নাই বহুত দেৰি কৰি আছে অঁ কলগছ পাতিলে বহুত চালা মই খাই গলো
ভয় বাদুরা পার্টি এটা সনু আর আমার নেক্সট পার্টি টু কত ভিডিও করতে পুষতো কি ভিডিও ভয় ভয়াতুরটে বোম ফুটাই আছে তাক মানে একদম সাহস দিবলে সব ওসর চারিটা আছে ও ইয়েস সরি মোর ভুল হল আমার ভয়াতুরটে ভয় লাগে যে এখানে এইটা কিন্তু সাহস ইয়াক হেঁচা মারি মারি ধরি বোম ফুটাব শিকাই আছে মানে ফুটাবলে জানে সি কিন্তু ভয় করে আর কোনো মানে ঘুরাই ঘুরাই নালাগিছে এইবাৰ আমাৰ ৰিতু দায়ে ফুটাই আছে ইৰফান দা সোনু ক'ত বহিছা এইবাৰ আমাৰ ৰুকুৰা গৈছে নাজানো কি হয় ই কিমান দূৰলৈকে আগবাঢ়ি পাৰে তো আমাৰ এতিয়া আজিৰ বৌ ইমানতে শেষ কৰিলোঁ আমি ফুটালোঁ আৰু সিহঁতে ফুটালে আমি চালোঁ এয়া আমাৰ পাৰ্টিবিলাক আমাৰ জং নিচান আৰু ইয়াক তো ভিডিঅ'টো ইমানটা শেষ কৰিছোঁ আৰু এটা বোম ফুটাব বোলে সেইটো চাই পেলাই মই ভিডিঅ'টো ইমানটা শেষ কৰিম ধন্যবাদ দেৱালীতে পৰে এবাৰ বাৰ্থডেত লগৰ দুটাই দুটা বোম গিফ্ট দিছিলে ফুটাই দিলে একেবাৰে আমাৰ লগৰ ঘৰখন দীপন কাকা যে দীপন কাকাৰ মুখত লাগিলে একেবাৰে আমাৰ এইটো শেষ বোম জ্বলি আছে এইটো পোকৰ অতৰা সোনু ভয়টো চা জুম কৰি সোনুকে দেখুৱাম কোনটো বম এইটো তামোল বম হয় জানো কোনে ক'লে মই কৈছো অঁ ঠিকে আছে দে এই দে হাতুৰি দে হাতুৰি দে অঁ তো আজি হৈছে নেক্সট ডে মানে কালি কি কয় সৰু দেৱালী বুলি কয় নেকি মই এইটো বিষয়ে ইমান ভালকৈ নাজানো তো আজি ভৰ দেৱালী বুলি মই জানো তো কালিটো দেখুৱালোৱে আমি ইয়াতে বজাৰৰ পৰা অহাৰ পিছত কি কৰিলে কি নকৰিলে তো আজিও বোম চোম অলপ থৈ দিছে পোৱালিবিলাকেও আনিছে তো আহক এতিয়া আমি যাওঁ পোৱালিবিলাকে কি কৰে কি নকৰে দেখুৱাবলৈ এইফালে আমাৰ বোম চোম ষ্টাৰ্ট হৈ গ'ল তেওঁলোকে আমাৰ এইফালে লাইটে জ্বলোৱা নাই কি লাইট অ' চৰি অঁ কাকা পেট্ৰল আছে আমাৰ য'ত ৰিজুৱেল চলি পিনে আমাৰ ভয়াটোৰ প্ৰাণী ৰ'বলৈ গ'ল কি হ'ল কৈ দিয়া আজি তোমাৰ এগৰাকী আমাৰ ব্লগাৰ এইফালে কাক চাই আছা নে ভয়তে অ'কে বাই বাই প্ৰথম ট্ৰাই এইটো নাজানো বোমটো এইটো কি মাৰে ফিচিকা মাৰে নে কিয়ে মাৰে মেদাদ প্ৰথম ট্ৰাই কি হয় অ' দুটা ঘূৰি গ'ল মেদাজ ৰাতিপুৱাৰ পৰা একদম বোম ফুটাব একেবাৰে এইটো কি হয় কোনটো বোম
He was an aside to the moment. What? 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 Diwali vlog. So video to like swarbabe, dhanyabad.